নমস্কাৰ সকলোকে স্বাগতম জনাইছো স্কৰ্ডেমিৰ আন এটা লাইভ ক্লাছলৈ আমি ইয়াৰে আগতে সিটেটকে সেন্টাৰ কৰি পেলাই বহুত তেনেকুৱা পিৱাইকিউজ প্ৰ্যাকটিছ কৰিছিলো হয়নে আৰু এই পিৱাইকিউজ প্ৰ্যাকটিছ কৰোতে আমি দেখিছো ফান্ডামেন্টাল ৰাইটস হয়নে মৌলিক অধিকাৰ তাৰে প্ৰশ্ন বহুত ৰূপে আমি দেখিবলৈ পাইছো সিটেটৰ question papers burat hoine bahut beshi in depth detail ot jodiu laga hua nai CTET ot but ami serially fundamental rights keta jonatu beshi bhage important hoy clear hoise logote ami jodi sabole jao okol CTET buli nohoy aru jimane ঠিক আছে জিমানে প্ৰতিযোগিতামূলক পৰীক্ষা হৈছে হয়নে কম্পিটিটিভ এক্সাম জিমানে আহে হয়নে সবতে পলিটিৰ ফান্ডামেন্টাল ৰাইট পাৰ্টৰ পৰা কোৱেশ্চন দেখিবলৈ পোৱা যায় সো আজিৰ ভিডিওটো মই ক'বলৈ পাৰো যে এটা ইম্পৰ্টেন্ট টপিক হয় তাৰ লগতে কি বুলি কয় আপোনালোকে বস্তুখিনি যাতে সিৰিয়ালি মনত ৰাখে তাৰ সুবিধাৰ বাবে আজি এই লাইভ ক্লাছটো শেডিউল কৰা হৈছে ঠিক আছে সো এতিয়া অকমান কেজনমান ষ্টুডেন্টস বা এস্পাইৰেন্টস জয়েন হোৱালে ওয়েট কৰিম দেন উই ক্যান স্টার্ট দ্য ক্লাস ঠিক আছে ওকে ওকে তেনেহলে আজিৰ ক্লাছটো আমি স্টার্ট কৰো আজিৰ ক্লাছটো আমি আৰম্ভ কৰো ঠিক আছে সো আজি আমি কি পঢ়িম আজি আমি ফান্ডামেন্টাল ৰাইটস ঠিক আছে যাক আমি মৌলিক অধিকাৰ বুলি কও তাকে অকমান ইন ডেপথ আৰু ডিটেইলত পঢ়িবলৈ চেষ্টা কৰিম ক্লিয়াৰ হৈছে মই অলৰেডি কলো টপিকটো ইম্পৰ্টেন্ট হয় বিকজ ফান্ডামেন্টাল ৰাইটছৰ লগতে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি যি আছে এই দুটা পাৰ্ট এট লিষ্ট ষ্টুডেন্টস সকলে ফ্ৰম কম্পিটিটিভ এক্সাম পাৰ্সপেক্টিভ আপোনালোকে যদি ক্লিয়াৰ হৈ থাকে তেনেহলে আপোনালোকৰ কি হ'ব সুবিধা হ'ব আৰু বস্তুবোৰ মাৰ্ক কৰিবলৈ সুবিধা হয় লগতে কাৰেক্ট কৰা চান্সেস বেছি থাকে হয়নে ওকে সো আমি প্ৰথমতে ফান্ডামেন্টাল ৰাইটছৰ কথা চাও ঠিক আছে যে ফান্ডামেন্টাল ৰাইটস কি হয় ঠিক আছে নে ওকে সো ফান্ডামেন্টাল ৰাইটছৰ কথা আমি চাম ক্লিয়াৰ হৈছে ওকে So fundamental rights মানে প্ৰথমে কি হয় ইয়াতে চাওক fundamental rights কি বুলি কয় ভাৰতৰ যি সংবিধান ঠিক আছে ভাৰতৰ সংবিধানত এটা পাৰ্ট হিচাপে মৌলিক অধিকাৰ বুৰ মেনশন কৰা হৈছে তাক আমি এনশ্ৰাইনড ইন দ্য কনস্টিটিউশন বুলি শব্দটো ব্যৱহাৰ কৰো ঠিক আছে সো ফান্ডামেন্টাল ৰাইটস যি আছে ফান্ডামেন্টাল ৰাইটস বুৰ বেসিক্যালি হিউম্যান ৰাইটস হয় ঠিক আছে দে আৰ দ্য বেসিক হিউম্যান ৰাইটস ঠিক আছে তাৰ লগতে আমি গম পাও যে ফান্ডামেন্টাল ৰাইটস যদি নাথাকিল হয় হয়নে মানুহৰ বহু ৰূপে এক্সপ্লয়টেশন বা হ্যাৰাসমেন্ট হোৱা চান্সেস বেছি থাকে বিকজ উইদাউট দ্য ফান্ডামেন্টাল ৰাইটস যি বুৰ ব্যক্তি আছে ভাৰতবৰ্ষত যোনখিনি ব্যক্তি আছে দ্য জেনাৰেল পাব্লিক তেখেত সকলে ন্যায়ৰ বাবে কোৰ্টত কেনেকে তেখেত সকলে কেনেকে কোৰ্টত কমপ্লেইন কৰিব বা কেস ফাইল কৰিব হয়নে নাই সো এই সকলোখিনিৰ সুবিধা আমাক ফান্ডামেন্টাল ৰাইটসে দিছে কাৰণ ফান্ডামেন্টাল ৰাইটস কিহত মেনশন কৰা হৈছে কিহত এনশ্ৰাইন কৰা হৈছে ভাৰতৰ সংবিধানত ঠিক আছে সো আমি ইয়াতে লিখাখিনি চাও প্ৰথমে চাওক আপোনালোকে যে ভাৰতৰ সংবিধান ফান্ডামেন্টাল ৰাইটস ঠিক আছে ফান্ডামেন্টাল ৰাইটসক আমি মৌলিক অধিকাৰ বুলি ক'ব পাৰো ঠিক আছে সো মৌলিক অধিকাৰ প্ৰথম কথাটো বেসিক হিউম্যান ৰাইটস হয় মই অলপ আগতে ক'লো আৰু কনস্টিটিউশনত এনশ্ৰাইন কৰা হৈছে এনশ্ৰাইন মানে ইনক্লুড কৰা হৈছে ঠিক আছে তাৰ লগতে which are guaranteed to all citizens এতিয়া citizens বুলা শব্দটো কোৱাৰ লগে লগে কি বুলি বুজে নাগৰিক ঠিক আছে সকলো নাগৰিক প্ৰত্যেকজন নাগৰিক ঠিক আছে অফ কোন অফ দ্য
ইণ্ডিয়া ওকে ভাৰতৰ নাগৰিক ঠিক আছে ভাৰতৰ নাগৰিক সকলোলৈ কি দিয়া হৈছে ফান্ডামেন্টাল ৰাইটছৰ ৰাইট তেখেতসকলে পায় ঠিক আছে সো এই যে জি ফান্ডামেন্টাল ৰাইটছ আছে ঠিক আছে দে আৰ এপ্লাইড উইদাউট ডিসক্ৰিমিনেশন ওকে সো ডিসক্ৰিমিনেশনৰ কথা যেতিয়া আহিছে চাওক এতিয়া যিকোনো এখন সোসাইটিত হয়নে সব মানুহ সিমিলাৰ ক্লাস বা সিমিলাৰ কাষ্ট বা ৰিলিজন সবৰে এটো সেম নহয় সবৰে কি হয় ডিফাৰেন্সেস আছে ওকে বাট দিস ফান্ডামেন্টাল ৰাইটছ আৰ এপ্লিকেবল টু এভৰিওয়ান ইৰেসপেক্টিভ অফ কি irrespective of their caste class religion heneke ki hoy fundamental rights bur applicable hoy clear ase tar logote ki boli koise they are enforceable by courts but subject to certain conditions enforceable by courts mane ki hoy je in case of violation thik ase in case violation hoise violation or case ot ami ki dekhibole pao violation or case ot ki boli koy a person can move to courts thik ase Okay. ঠিক আছে আপোনালোকৰ কমেন্টস বোৰো মই মাজে মাজে পঢ়ি থাকিম সো কিবা যদি ডাউট আছে বা কিবা যদি জানিব বিচাৰিছে আপোনালোকে কোৱেশ্চন খিনি দিব পাৰি কমেন্টছত ঠিক আছে সো এই ফান্ডামেন্টাল ৰাইটছ বোৰ যে এনফোৰ্স কৰিব পাৰি বুলি কৈছে এনফোৰ্সেবল বাই কোৰ্টছ মানে কি হয় যে কোৰ্টছত আমি ফান্ডামেন্টাল ৰাইটছ বোৰ কি কৰিব পাৰো এনফোৰ্স কৰিব পাৰো ইন কেস অফ ভায়োলেশন ঠিক আছে যদি ভায়োলেট হৈছে কাবাৰ মৌলিক অধিকাৰ তেখেতসকলৰ যদি ভায়োলেশন হোৱা দেখা পাইছে দেন ইন দ্যাট কেস কোৰ্টত সেই কথাটো চ্যালেঞ্জ কৰিব পাৰে যে মোৰ ফান্ডামেন্টাল ৰাইট কি হৈছে মোৰ ফান্ডামেন্টাল ৰাইটৰ ভায়োলেশন হৈছে ওকে সো হেতু কাৰণে এনফোৰ্সেবল বুলি কৈছে দ্বিতীয়টো কথা এই যে ফান্ডামেন্টাল বুলি কয় শব্দটো ঠিক আছে আমি তো বেসিক্যালি হিউম্যান রাইট বুলিও ক'ব পাৰিলো হয়নে আমি হিউম্যান রাইট বুলিও ক'ব পাৰিলো হয়নে নহয় কিন্তু আমি কি বুলি কৈছো হিউম্যান শব্দটো ব্যৱহাৰ কৰাৰ হলনি আমি ফান্ডামেন্টাল শব্দটো ব্যৱহাৰ কৰিছো হয়নে আমি কি ব্যৱহাৰ কৰিছো ফান্ডামেন্টাল শব্দটো ব্যৱহাৰ কৰিছো এতিয়া কিয় ফান্ডামেন্টাল শব্দটো কিয় ব্যৱহাৰ কৰিছো সাউথ ইয়াতে দুটা ৰিজন দিছে যে ফান্ডামেন্টাল ৰাইটছ বুলি কয় এন্ড why not any other type of rights আমি ক'ব পাৰিলো হয় হিউম্যান ৰাইটছ হ'ব পাৰে বেসিক ৰাইটছ বুলি ক'ব পাৰিলো হয় বাট ইনস্টেড আমি ফান্ডামেন্টাল ৰাইটছ যে কৈছো তাৰ কাৰণে দুটা ৰিজন আছে ঠিক আছে সো প্ৰথমটো হৈছে তাক কনস্টিটিউশনে গ্যাৰান্টি কৰে ঠিক আছে কনস্টিটিউশনত লিখা আছে মানে কনস্টিটিউশনে গ্যাৰান্টি দিছে যে এইখিনি অধিকাৰ আপোনালোকৰ আৰু আপোনালোকৰ পৰা এই অধিকাৰ কোনো আন ব্যক্তি বা আন বডিয়ে লৈ লবলে নোৱাৰে ঠিক আছে সো হেতু কাৰণে কনস্টিটিউশনত এনশ্ৰাইন কৰা হৈছে কনস্টিটিউশনত মেনশন কৰা হৈছে হেতু কাৰণে তাক ফান্ডামেন্টাল বুলি কৈছে আমাৰ কাৰণে এইখিনি ৰাইট হয়নে আমাৰ কাৰণে হয় এন্ড দিস ৰাইটস আৰ কি হয় ফান্ডামেন্টাল টু আস ক্লিয়াৰ হৈছে These rights are what? Fundamental to us. Clear hoise? Tar logote second kotha koise they are justiciable. Hoine enforceable by the courts. Clear hoise? So ami je justice or kotha অলপ আগতে মই কলো যে enforceable by courts যেটো বিষয় আমি দেখিলো অলপ আগতে they are enforceable by the courts কেনেকে যে in case of violation মই violation শব্দটো ব্যৱহাৰ কৰিলো যে in case of violation a person can approach a court of law ঠিক আছে সো ভায়োলেশন যদি হৈছে আজি যদি মোৰ ফান্ডামেন্টাল ৰাইটছৰ ভায়োলেশন হৈছে মই কালি কোৰ্টলৈ গৈ সুপ্ৰিম কোৰ্ট হাই কোৰ্টলৈ গৈ পেলাই কি কৰিব পাৰো I can question it ঠিক আছে I can question that violation ঠিক আছে আৰু তাৰ বিনিময় কোৰ্টে কি কৰিব মোক এটা ৰিলিফ দিব যে কেনেকে তেখেত সকলে হেতু ৰিভিউ কৰিব হয় নে নাই আৰু ৰিভিউ কৰি উঠি কি কৰিব তেখেতে মানে কোৰ্টৰ ফালৰ পৰা মোক এটা জাস্টিস প্ৰভাইড কৰিবলৈ চেষ্টা কৰিব ঠিক আছে ইন দ্যাট ম্যাটাৰ কি হয় ইট ইজ জাস্টিসিয়েবল ক্লিয়াৰ হৈছে ওকে Okay, ঠিক আছে okay Okay, so আমি এতিয়া অকমান আগবাঢ়ো সো এই যে ফান্ডামেন্টাল ৰাইটছৰ কথাখিনি আমি পঢ়িলো কেনেকে কনস্টিটিউশনত কি এনশ্ৰাইন কৰা হৈছে হয়নে অকমান হিষ্টৰিক্যাল সেন্সত আমি যদি চাও
আমাৰ যিখন ভাৰতৰ সংবিধান ঠিক আছে যিখন ইণ্ডিয়ান কনষ্টিটিউশ্যন ক্লিয়াৰ হৈছে ইণ্ডিয়ান কনষ্টিটিউশ্যনখন কেনেকৈ বনাইছে বেলেগ বেলেগ দেশৰ পৰা ইনস্পিৰেশ্যন লৈছে ঠিক আছে যেনেকৈ আয়াৰলেণ্ডৰ পৰা ইনস্পিৰেশ্যন লোৱা দেখা গৈছে জাৰ্মানীৰ পৰা ইনস্পিৰেশ্যন লৈছে লগতে আমেৰিকা হয়নে লগতে বা ইংলেণ্ডৰ যিখিনি আনৰিটেন কনষ্টিটিউশ্যন বা ষ্টেটিউটছ আছে তাৰ পৰা কি ইনস্পিৰেশ্যন লৈ ভাৰতৰ যিখন সংবিধান গোটেইখন মিলি পেলাই বনোৱা হৈছে ঠিক আছে চ' এই যেটো কি বুলি কয় ফান্ডামেন্টাল ৰাইটছৰ প্ৰভিজন দিয়া হৈছে ফান্ডামেন্টাল ৰাইটছৰ প্ৰভিজনটো আমি আমেৰিকান কনষ্টিটিউশ্যনৰ পৰা বেসিক্যালি লো ঠিক আছে সো আমেৰিকান বিল অফ ৰাইটছ ওকে সো তাক আমি আমেৰিকান বিল অফ ৰাইটছ বুলি কওঁ ক্লিয়াৰ হৈছে American Bill of Rights যিখন ঠিক আছে American Bill of Rights তাতে বেসিক্যালি যোনবোৰ আমেৰিকানস আছে সিটিজেনস অফ আমেৰিকা তেখেতৰ ৰাইটছৰ কথা কি মেনশন কৰা দেখিবলৈ পোৱা গৈছে ঠিক আছে সো সিমিলাৰলি যিখন American Bill of Rights আছিলে ঠিক একেদৰে ফান্ডামেন্টাল ৰাইটছ মেনশন কৰা পাৰ্টটো ইণ্ডিয়ান বিল অফ ৰাইটছ বুলি কোৱা হৈছে ঠিক আছে কি বুলি কোৱা হৈছে ইণ্ডিয়ান বিল অফ ৰাইটছ বা আমি তাক মেগনা কাৰ্টা অফ ইণ্ডিয়া বুলিও কওঁ ঠিক আছে এতিয়া মেগনা কাৰ্টা অফ ইণ্ডিয়া কিয় এই আমেৰিকান বিল অফ ৰাইটছটো আমি আমেৰিকাৰ পৰা ইনফ্লুয়েন্স লৈছো হয়নে তাৰ লগতে মেগনা কাৰ্টা বুলি अगेन এখন কি আছে মেগনা কাৰ্টা বুলি এখন বিল আছিল বুলিয়ে কোন হেখন আমাৰ ইংলেণ্ডৰ কিং জনে পাস কৰা 1215 অৰ ঠিক আছে সো তাৰ পৰাও ইনফ্লুয়েন্স লোৱা দেখিবলৈ পোৱা যায় ঠিক আছে কিন্তু ইয়াৰ প্ৰাইমাৰী ইনফ্লুয়েন্স কি হয় আমেৰিকান বিল অফ ৰাইটছৰ পৰাই ইণ্ডিয়ান বিল অফ ৰাইটছ যেটো ফান্ডামেন্টাল ৰাইটছ হয় তাক বনোৱা দেখিবলৈ পোৱা গৈছে ক্লিয়াৰ হৈছে ওকে ওকে হয় পঞ্চুৰিকা এটো সিটেটৰ কাৰণে স্পেসিফিক কৰি বনোৱা হৈছে বাট এপাৰ্ট ফ্ৰম দ্যাট আমি বেলেগ যি কম্পিটিটিভ এক্সামস আছে হেবোৰটো এখিনি টপিক ইম্পৰ্টেন্টে হয় বাট মই স্পেসিফিক্যালি সিটেটৰ ষ্টুডেন্টস খিনিৰ কাৰণে এটো আনিছো ঠিক আছে সো বেসিক খিনি একদম বেসিক থিংস দিয়া আছে अबाउट ফান্ডামেন্টাল ৰাইটস সো আপুনি অ্যাটেন্ড কৰিব পাৰে ইফ ইউ ফিল যে ক্লাসটো বেনিফিশিয়াল হয় আপোনাৰ কাৰণে হয় নাই ओके ঠিক আছে সো কমেন্টস খিনি ওকে সো আপোনালোকে কমেন্ট কৰিব কিহৰ কথা কিবা ডাউট আছে নেকি মই চাই আছো টাইম টু টাইম ক্লিয়াৰ হৈছে এই যে মেগনা কাৰ্টাৰ কথাখন কলো হয়নে কিং জনৰ আন্ডাৰত মেগনা কাৰ্টাখন কি হৈছিলে পাবলিশ হৈছিলে বা পাস হোৱা বুলি ক'ব পাৰো 1215 ত ঠিক আছে তেতিয়াৰ ইংলেণ্ডৰ কিং আছিলে কিং জন ওকে সো হেতু টাইমত এখনে কি এস্টাবলিশ কৰিছিলে এখনে এস্টাবলিশ কৰিছিলে দা আইডিয়া দ্যাট ইভেন দ্য কিং okay even the king is subject to law ঠিক আছে subject to law মানে কি কিছুমান restrictions থাকিব even in the king's rulership ঠিক আছে ৰজাজনে যে ৰুল কৰিব তেখেতৰ পাৱাৰটো যে absolute নহওক হেতু কাৰণে মেগনা কাৰ্টাখন কি বনোৱা হৈছিল ঠিক আছে so it will be also an influence in that case ঠিক আছে so মেগনা কাৰ্টাৰ লগতে যিখন আমেৰিকান বিল অফ ৰাইটছ আছিল ওকে 1858 অৰ হয় আমেৰিকান বিল অফ ৰাইটছ খন so এই দুখনৰ ইনফ্লুয়েন্স মিলি পেলাই আমি ইণ্ডিয়াৰ ফান্ডামেন্টাল ৰাইটছৰ পাৰ্টটো দেখিবলৈ পাও ক্লিয়াৰ হৈছে ওকে ওকে এতিয়া আমি লিষ্ট অফ ফান্ডামেন্টাল ৰাইটছ হোৱাৰ আগতে আৰু এটা কথা মই কৈ দিও আমাৰ ভাৰতৰ সংবিধানখনত ঠিক আছে ভাৰতৰ সংবিধানখনত বেলেগ বেলেগ পাৰ্টস আছে পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 পাৰ্ট 4 পাৰ্ট 5 এনেকে ভগোৱা হৈছে ঠিক আছে এটা এটা পাৰ্টৰ আন্ডাৰত বহুতখিনি বস্তু দিয়া যায় ঠিক আছে সো এই যে ফান্ডামেন্টাল ৰাইটছৰ প্ৰভিজনটো ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ কোনটো পাৰ্টত মেনশন কৰা হৈছে ইট ইজ মেনশন ইন পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন ঠিক আছে পাৰ্ট 3 অফ দ্য কনষ্টিটিউশ্যন ঠিক আছে এই পাৰ্ট 3 টু কি ইণ্ডিয়ান বিল অফ ৰাইটছ বুলিও ক'ব পাৰে পাৰ্ট 3 কি আছে only the fundamental rights ঠিক আছে সিমিলাৰলি পাৰ্ট 4 ত ডাইৰেক্টিভ প্ৰিন্সিপলস অফ ষ্টেট পলিচি থাকে পাৰ্ট 3 আৰু পাৰ্ট 4 টো আপোনালোকে মনত ৰাখিব ভেৰি কমন বস্তু হয় কেতিয়াবা আহি যায় ঠিক আছে এক্সাম পাৰ্সপেক্টিভৰ পৰা কি কেতিয়াবা দেখিবলৈ পোৱা যায় ক্লিয়াৰ হৈছে ओके ठीक আছে ओके
So etia ami sao je ei je moi kolu je part 3 of the constitution not already ki boli koy part 3 of the constitution khon kind of bill of rights jikhon American bill of rights hoy tare resemblance ase part 3 of the constitution not clear ase tate fundamental rights mention kora jay clear ase okay etia ami list to sao fundamental rights ki ase fundamental rights okay so amar jikhon কি বুলি কয় ভাৰতৰ সংবিধান ঠিক আছে ভাৰতৰ সংবিধানত আৰ্টিকল 12 ৰ পৰা আৰ্টিকল 32 ঠিক আছে আৰ্টিকল 12 ৰ পৰা আৰ্টিকল 32 কি হয় ফান্ডামেন্টাল ৰাইটস হয় ঠিক আছে ভাৰতৰ আমি সংবিধানখনত বেলেগ বেলেগ ধৰণৰ কি ফান্ডামেন্টাল ৰাইটস আমি দেখিবলে পাও ক্লিয়াৰ আছে সো সেই ফান্ডামেন্টাল ৰাইটসৰ ভিতৰত okay বেলেগ বেলেগ আৰ্টিকলছৰ ভিতৰত আৰ্টিকল 12 ৰ পৰা আৰ্টিকল 32 লে আমি কি দেখিবলে পাও ফান্ডামেন্টাল ৰাইটস okay okay ঠিক আছে okay so মই কি কলো যে লিস্ট অফ ফান্ডামেন্টাল রাইটস আর্টিকল আর্টিকল 12 ৰ পৰা আমি আর্টিকল 35 হয় সরি মই বলতে 32 লিখিছো ইয়াতেও 2 লিখিলো সো আর্টিকল 12 ৰ পৰা আর্টিকল আমি 35 লে কি ফান্ডামেন্টাল রাইটস দেখিবলে পাও ঠিক আছে কি দেখিবলে পাও আমি ফান্ডামেন্টাল রাইটস ক্লিয়ার হৈছে okay ঠিক আছে okay so aru ei article kita kundu part ot ase part 3 it is enshrined in part 3 of the Indian constitution thik ase enike romans ot likhe part 3 boli clear hoise okay okay so etia ami sao articles bor ki thake thik ase ei je 12 or pra 35 thik ase article 12 aru 13 ji ahe article 12 aru 13 it is related to the state thik ase ami 12 aru 13 or pra usually teneke question sheet atot nedekhu aru thik ase kintu 12 aru 13 ki hoy they are related to the state thik ase state or bikhoy dia hoise tate article 12 aru 13 ami baki khini sam jun gitak ami specifically categorize kori pelai ki korisu fundamental right hisabe dekhibole pao jenike prothom ami right to equality dekhu hoine right to equality starting from article 14 to 18 keita ase 14 15 16 17 18 total right to equality under rot keita right ahibo pasta rights ahe hoine keita apnaloke count korom nije 14 or pra 18 14 15 16 17 18 five types of equality right to equality clear hoise okay clear hoise okay so is a right to equality hoy shobdo to equality ami shobdo to jetia sao bahut time or pra ami equality shobdo to singi ahisu hoine no hoy so equality mane etia ki boli koy jiman classes ase sections ase religion ase hokolure ki equal amount of equality respect thakibo equality tekhet hokolok ki boli koy opportunities pabo tekhet hokole hoina no hoy kunu itia upper class of the people ba lower class of the people ba caste hisabe hoine caste hisabe lower caste dalits hebur eku concept nai and these are illegal itia time on hoine so article 14 to 18 e ki bujai it guarantees equal rights for everyone okay equal rights of everyone irrespective of ki koise gender caste race place of birth okay so equal rights kihor karone jodi mur right ase if I have a right to a pollution free environment okay mur jodi pollution free environment or right eta ase tene hole apunaro thakibo ঠিক আছে আৰু আনজন ব্যক্তি ঠিক আছে আনজন ব্যক্তিৰো থাকিব যিমান ব্যক্তি আছে সকলোৰে থাকিব অকল মোৰ নহয় ঠিক আছে বা মই যদি কও যে মোৰ পাবলিক জব এটা লোৱাৰ কি আছে ৰাইট আছে হয়নে মই সাপোজ মিনিষ্টাৰৰ ডক্টৰ ঠিক আছে মিনিষ্টাৰৰ জিয়ৰি মোৰ ৰাইট আছে টু টেক
কি বুলি কয় এটা পাব্লিক অফিস এক্সাম দি ডেফিনেটলি ঠিক আছে ইয়াতে আমি কারাপশনৰ কথা না পাতো একো বেলেগ সেন্সৰ কথা আমি নানো কিন্তু এক্সাম দি ফুল ট্ৰান্সপাৰেন্টলি মই জেনেকে এটা গৈ পেলাই পাব্লিক অফিসত বহিব পাৰো এক্সাম দি যদি কোৱালিফাই কৰো মই হি সিটটো লব পাৰো সিমিলাৰলি এজন ড্ৰাইভাৰ ঠিক আছে এজন সাপোজ বাস ড্ৰাইভাৰ বা ৰিক্সা ড্ৰাইভাৰৰ লৰাটো সেম ঠিক আছে সেম এক্সামৰ কাৰণে বহি পেলাই কোৱালিফাই কৰি হে জবটো লব পাৰে ঠিক আছে সো দ্যাট ইজ কি বুলি কয় ইকুৱেলিটি ইন পাব্লিক ইকুৱেলিটি অফ অপৰচুনিটি to public offices okay hetu article hoy article 16 or under ot ahe je opportunity to public employment okay hetu article 16 or under ot ahe article 16 or under ot ahe ki ahe opportunity to equal public employment ঠিক আছে opportunity to public employment ঠিক আছে সো হে হেতুই কথা যে 14 or পৰা 18 ঠিক আছে যিমান কিনি ৰাইট আছে আমাৰ বেসিক্যালি একে লেভেলৰ ৰাইট বুজাবলৈ চেষ্টা কৰে হয় না নহয় Okay. Clear hoise? Okay. So, etia saok is a 14 or 18 ase, hoine 14 or 18 or ami jodi sabole jao. Prothom to article 15 to very important hoy. Article 15 ot amar ki boli koy discrimination or kotha dia hoise article 15 ot thik ase কি বুলি কয় right against discrimination ঠিক আছে সো discrimination যাতে নহয় ঠিক আছে discrimination শব্দটো আপোনালোকে বুজি পায় নাই discrimination মানে বেলেগ আন ব্যক্তিক বেলেগ বেলেগ গ্ৰুপে যে ব্যৱহাৰ কৰে discrimination বুলি কয় এজনক ভাল দিছে এজনক বেয়া দিছে discrimination ঠিক আছে সো এই article 15 to discrimination or against এ হয় ঠিক আছে article 15 ত discrimination or কথা আহে এখিনি মই জাস্ট জনাইছো আৰু ইম্পৰ্টেন্ট যোনখিনি ফিল হৈছে ঠিক আছে ফ্ৰম এক্সাম পার্সপেক্টিভ ওকে প্ৰিভিয়াস ইয়াৰৰ যিমানখিনি কোৱেশ্চন পেপাৰস আছে হেবোৰ কি বুলি কয় কি বুলি কয় এনালাইজ কৰাৰ পিছত এটো ক্লাস হেতু স্পেসিফিক্যালি বনোৱা হৈছে লগতে আৰ্টিকল 16 ৰ কথা মই কলো এমপ্লয়মেন্ট ৰিলেটেড হয় ঠিক আছে আৰু এই এমপ্লয়মেন্টটো পাব্লিক এমপ্লয়মেন্ট ঠিক আছে গভৰ্নমেন্ট অফিসেস ইকুৱেলিটি টু গভৰ্নমেন্ট অফিসেস ময়ো যদি সৰকাৰি চাকৰি লবলৈ পৰীক্ষা দিবলৈ এলাউড তেনে হলে আপোনালোকেও এলাউড হ'ব লাগিব আমি যদি কাবাক prohibit কৰিছো যে আপুনি নোৱাৰে আপুনি লোৱাৰ ক্লাস আপুনি দলিত হয় আপোনাৰ কি বুলি কয় দলিত তো একদম ইলিগাল বস্তু মানে শব্দ এতিয়া আমি দলিত শব্দ ব্যৱহাৰ নকৰো বৰ্তমানৰ টাইমত বাট মই কৈছো কথাটো যদি হেনেকুৱা সেন্সৰ আমি যদি ক্যাটেগৰাইজ কৰি people belonging to suppose so called depressed classes but the so called dalits okay so called বুলি এই কাৰণে কৈছো because one section of the people call them but that is not right ঠিক আছে সো হেনেকুৱা ক্ষেত্ৰত কি বুলি কয় সকলোৱে পাব্লিক অফিসেস বুৰৰ কাৰণে অপৰচুনিটিজ পাব লাগে ক্লিয়াৰ হৈছে আৰ্টিকল 16 এমপ্লয়মেন্ট দেন अगेन যেটো আৰ্টিকল 17 হয় ঠিক আছে আৰ্টিকল 17 বহুত ইম্পৰ্টেন্ট আৰ্টিকল এটা হয় নে আৰ্টিকল 17 ভেৰি ইম্পৰ্টেন্ট আৰ্টিকল আপোনালোকে জানে নে আৰ্টিকল 17 টু কি আছিল এনি আইডিয়া কোনবাই জানে আৰ্টিকল 17 অফ দ্য ইণ্ডিয়ান কনস্টিটিউশন কোনটো ফান্ডামেন্টাল ৰাইট হয় যদি জানে আপোনালোকে দিব পাৰে ভেৰি ইম্পৰ্টেন্ট Okay, so article 17 to ki hoy it is ki boli koy right against untouchability okay okay etia untouchability mane is je jetu ami dalits ba depressed classes or logot eta practice asile hoine in the past times jot the dalits okay tekhet hokolok ki suatu ba tekhet hokolor sayatu jodi amar gat lage tetia one section of the people felt je ki hoy tekhet ohuddho hoi uthise so tekhete gute huddhikoron koribo etc kore so hetu untouchability practice asile jot eta section okay jak lower section buli kwa hoisle the so called dalit tekhet hokolok normal temples suppose for example temples ole jaboni die common temples tekhetor beleke temple thakibo thik ase ba কুয়াটো যেটো কমন ওয়েল তাতেও পানী তেখেত সকলে তাৰ পৰা পানী লব নোৱাৰে that was the practice of untouchability okay that was practice of untouchability exactly মই question to answer পাইছো very good যে ধৰেও দিছে হয়নে আৰু দিছে কিজন মানে about untouchability very good article 17 to very important article হয় article 17 এ untouchability ৰ কথা কয় ঠিক আছে so untouchability যাতে নহয় ঠিক আছে আৰু যদি untouchability হৈ আছে ঠিক আছে তার এগেইনস্ট নেসেসারি অ্যাকশনস লবলে আর্টিকেল 17 এজ আ ফান্ডামেন্টাল রাইট ফ্রেম করা হইছিলে ঠিক আছে সো এটো আসলে আর্টিকেল 17 তার লগতে
Article 18 to abolition of titles hoy thik ase beleg je titles dia goisile ba etu titles or logot related hoy beleg titles etia roja hokolor for example thik ase tekhetor titles ase hoyne logote tekhet hokole tenikwa awards win korise with the name of different titles bujise okay correct okay so hetu article 18 to ki hoy abolition of titles or karne দিয়া হৈছিলে ক্লিয়াৰ হৈছে ওকে ওকে ভেৰি গুড জয়ধৰৰ ফালৰ পৰা আনসাৰ পাইছো এটো এবলিশন অফ টাইটেলস ওকে বেলেগ যি ধৰণৰ টাইটেলস আগৰ টাইমত দিয়া গৈছিলে সকলো ধৰণৰ টাইটেলস কি ক্যান্সেল কৰিবলে নম্বৰ 18 ওকে আৰ্টিকল 18 দ্যাট ইজ এবলিশন অফ টাইটেলস দিয়া হৈছিলে আন্ডাৰ ফান্ডামেন্টাল ৰাইটস ক্লিয়াৰ হৈছে ওকে এটো আসলে নাম্বার 1 ক্লাসিফিকেশন অফ ফান্ডামেন্টাল রাইট দ্যাট ওয়াজ দ্য রাইট টু ইকুয়ালিটি ঠিক আছে ইকুয়ালিটিৰ কাৰণে যেটো ৰাইট ঠিক আছে 14 ৰ পৰা 18 লে আহে কেটা ৰাইট আহে আকৌ পাঁচটা ৰাইট আহে মনত ৰাখিব 5 ৰাইটস ওকে ঠিক আছে ওকে নেক্সট চাও আমি নেক্সট আমাক ৰাইট টু ফ্ৰীডমৰ কথা দিছে ঠিক আছে এগেইন ৰাইট টু ফ্ৰীডমত কেটা আহিব Right to freedom ot keta right ahise article 19 or pra 22 hoine article kiman 19 or pra 22 so ki keta right ase yate 1 2 3 aru 4 hoine sarita right ase okay sarita right ase right to freedom okay clear hoise okay etia freedomor kotha je dise right to freedom hoine right to freedomor kotha ji dia hoise yate freedom boli shobdotu jetia ami porhu hoine ami freedom struggle porhi ahisu hoine history indian history modern history ami porhi ahisu about indian ki boli koi freedom struggle to jito hoine so freedom mane ki আমি কারু আন্ডারত হয়নে সাবসিডিয়ারি হিসাবে থাকা নাই আমার নিজর ফ্রিডম আছে টু ডু অ্যাকর্ডিং টু আওয়ার উইল আমি জেনেকে কথা কবলে মন যায় আমি তেনেকেই কথা কম হয়নে that doesn't mean যে আমি ডিসরেসপেক্ট করি কথা কম হেতু কথা নহয় মই কৈছো যে যেটো অপিনিয়ন আছে আমার রাইট আছে যে আমি আমার অপিনিয়ন টু পুট ফরওয়ার্ড করিব পারো ইন এনি পাবলিক প্ল্যাটফর্ম ঠিক আছে সো কি বলি কয় দ্যাট ইজ ফ্রিডম হয়নে লগতে আমাক যিখিনি আমার ফিলিংস আছে এইখিনি আমি দিলু হয়নে পাবলিকলি আমি হেখিনি এক্সপ্রেস কৰিব পাৰা ক্যাপাসিটি আছে লগতে আমাক কি বুলি কয় ইয়াতে দিছে চাওক ইন্ডিয়ান কনস্টিটিউশনে কি দিয়ে ফ্রিডম টু সিটিজেন্স ওকে সো মই প্ৰথমে স্পিচৰ কথা কলো আমাৰ যি ইচ্ছা আমি হেখিনি ক'ব পাৰো হয়নে আমি যি ইচ্ছা উই ক্যান স্পিক দ্যাট ইন আ পাবলিক প্ল্যাটফর্ম ওকে আমি এতিয়া ঘৰৰ ভিতৰত কোনে কি কৈ আছে ইউ আর নট সাবজেক্ট টু এনি এক্সটার্নাল কি বুলি কয় পাৱাৰ বা এক্সটাৰ্নাল অথৰিটি বাট যেতিয়া পাব্লিক প্ল্যাটফৰ্ম আহি যায় আমি সকলোৰে চকুত পৰো ইন দ্যাট সেন্স অলসো আমাৰ ফ্রিডম অফ স্পিচ আছে হয়নে নহয় ফ্রিডম অফ স্পিচ আছে আমি ক'ব পাৰো হয়নে নাই তাৰ লগতে ফ্রিডম অফ এক্সপ্ৰেছন আছে আমাৰ যিখিনি ফিলিং আছে আমি এক্সপ্ৰেছ কৰিব পাৰো থ্ৰু আৰ্টিকলস হোল থ্ৰু ড্ৰয়িংস হোল এনিথিং ফৰ এক্সাম্পল ঠিক আছে এটোৰ মেনি ওয়েজ হ'ব পাৰে ডিফাৰেন্ট ওয়েজ হ'ব পাৰে ৰিগাৰ্ডিং দ্য ৰাইট টু এক্সপ্ৰেছন ওকে তাৰ লগতে কৈছে freedom of কি বুলি কয় freedom of assembly without arms okay freedom of assembly without কি arms or কথা কৈছে sorry okay freedom of assembly without arms বুলি কৈছে assembly মানে কি আমি গুট খাব পাৰো হয়নে গুট খাব পাৰো এই যে কি বুলি কয় কিবা এটা সাপোজ প্ৰটেষ্ট কৰিবলে আমি যে গুট খাও হয়নে 10 15 20 জন 50 জন আমি যে গুট খাও তাকে কৈছে আমি assemble হ'ব পাৰো okay okay জয়ধৰে খুদিছে যে ম্যাম এমসিকিউ আছে নে আমি এমসিকিউৰ ক্লাছটো ইয়াৰ আগতে কৰিছো ঠিক আছে আমি আই থিংক এইটো উইকে কৰিছো কেদিনমান আগত আমি কি বুলি কয় পলিটি ৰিলেটেড যিমানখিনি পিৱাইকিউজ আছিলে ওয়ান পাৰ্ট অফ দ্য পিৱাইকিউজ আমি অলৰেডি এইটো উইক কৰিছো নেক্সট উইকত আৰু আমি কৰিবলৈ চেষ্টা কৰিম ঠিক আছে কিন্তু আজি মই এইটো টপিক ওয়াইজে টপিক এক্সপ্লেনেশনৰ এক ভিডিও হয় এইটো ঠিক আছে আপোনালোকে চাব পাৰে ঠিক আছে আৰু লগতে কৈছে যে yes government can restrict freedom of expression in terms of national interest okay that is also correct আমি
terms and conditions থাকে okay এইবোৰত terms and condition থাকে with due respect to the national interest এখিনি কেতিয়াবা কি কৰে restrict কৰিব পাৰে ঠিক আছে যেনেকে national emergency কেছত ঠিক আছে national emergency কেছত most of the fundamental rights কি হেয়া কৰিব পাৰে restrict কৰি দিব পাৰে ঠিক আছে national emergency কেছত okay clear হৈছে কিছুমান restrict কৰি দিব পাৰে except article 20 আৰু 21 ঠিক আছে 20 আৰু 21 ৰ বাদে বাকি ফান্ডামেন্টাল ৰাইটস ৰেস্ট্ৰিক্ট কৰিব পৰা ক্যাপাসিটি থাকে ওকে ক্লিয়াৰ হৈছে ওকে সো এই যে ফ্ৰীডম অফ এসেম্বলিৰ কথা মই কৈ আছিলো ফ্ৰীডম অফ এসেম্বলি মানে আমি গুড খাও প্ৰটেষ্ট কৰিবলৈ মানে পিসফুল প্ৰটেষ্ট এই যে উইদাউট আৰ্মস বস্তুটো কোৱা হৈছে উইদাউট আৰ্মস মানে এটো পিসফুল বুজাবলৈ চেষ্টা কৰিছে ঠিক আছে ফ্ৰীডম অফ এসেম্বলি যেটো এটো কি হ'ব ইট শুড বি পিসফুল বুলি কৈছে ঠিক আছে উইদাউট আৰ্মস মানে আমি বন্দুক লৈ পেলাই যদি প্ৰটেষ্ট কৰিবলৈ গৈছো ডেফিনেটলি দ্যাট উইল বি ইলিগাল ঠিক আছে ইলিগাল হ'ব হেতু কেছত সো আমি যদি আৰ্মস নোহোৱাকে উইদাউট প্ৰটেষ্ট স্লোগানস গাইছো প্লে কাৰ্ডস লৈ পেলাই যদি প্ৰটেষ্ট কৰিছো ফৰ এক্সাম্পল বা এনেকুৱা এসেম্বল হৈছো কিবা এনেকুৱা peaceful eventor karne then also it is our right কোনো আমাক তাৰ পৰা উঠাব নোৱাৰে যে তোমালোকে নোৱাৰা এনেকে assemble কৰিবলে ঠিক আছে লগতে freedom of association বুলি কৈছে বেলেগ বেলেগ ধৰণৰ association trade union বনাইছে political parties বনাইছে যাৰ যেনেকে জি মন কি বুলি কয় union bodies in colleges এবোৰ সব associations হয় ঠিক আছে সো এই ধৰণৰ association বনো আৰু ঠিক আছে এই association বনো আৰু কি right আছে আমাৰ হাতত ক্লিয়াৰ হৈছে তাৰ লগতে আমি কি any kind of profession okay any kind of profession আমি কি কৰিব পাৰো প্ৰ্যাকটিস কৰিব পাৰো ক্লিয়াৰ হৈছে আমি কি কৰিব পাৰো any kind of profession মানে কেনেকুৱা ধৰণৰ অকুপেশন আপুনি লবলে বিচাৰে হয়নে হেখিনি আমি কি কৰিবলে পাৰো ডিসাইড কৰিব পাৰো নিজে ডিসাইড কৰিব পাৰো ঠিক আছে clear hoise okay so etue kotha hoise freedom to practice any profession okay so ami usually freedom or khetrot ki boli ko we have 6 freedoms okay amar 6 freedoms ase boli ami ko for example so freedom of speech and expression is one thik ase tar logote freedom to assemble freedom of assembly without arms freedom of association freedom to practice any profession hoine tar logote freedom to reside in any part of the country eta hoy thik ase freedom to reside in any part thaki gole gita freedom to reside in any part okay tar logote sorry in any part of the country basically ঠিক আছে তাৰ লগতে আৰু কি বুলি কৈছে মুভমেন্ট আমি ফ্ৰী মুভমেন্ট তো কৰিব পাৰো ঠিক আছে আমি তো সেটেল হ'ব পাৰিলো এনি ৰিসাইড মানে সেটেলমেন্ট আমি যি কোনো এটা এৰিয়াত কি সেটেল হ'ব পাৰিলো তাৰ লগতে আমি কি মুভমেন্ট চাবলে পাৰো ক্লিয়াৰ হৈছে এনিৱে আমি ইয়াৰ পৰা তালৈকে শিফট হ'ব পাৰো মুভ হ'ব পাৰো দ্যাট উইল ডিপেন্ড অন আস কোনো আমাক তাতে ডিটাৰমাইন কৰিব নোৱাৰে ক্লিয়াৰ হৈছে সো আমি হেতু কেছত 6 ফ্ৰীডমস আছে বুলি ক'ব পাৰো ঠিক আছে okay clear hoise okay ঠিক আছে next কি দিছে right against exploitation acha yate jitu right কি বুলি কয় ফ্ৰীডমৰ কথা যেটো পঢ়িলো আমি ৰাইট টু ফ্ৰীডমৰ কথা আমি পঢ়িলো হয়নে সো ৰাইট টু ফ্ৰীডমত আৰু এটা বস্তু মনত ৰাখিব লগিয়া যে আৰ্টিকল যেটো 21 হয় দ্যাট ইজ প্ৰটেক্ট কি বুলি কয় প্ৰটেকশন অফ লাইফ এন্ড পাৰ্সোনাল লিবাৰ্টিৰ কথা আহে ঠিক আছে আৰ্টিকল 21 ঠিক আছে আৰ্টিকল 21 ত কি আহে প্ৰটেকশন অফ লাইফ এন্ড পাৰ্সোনাল লিবাৰ্টি ঠিক
আছে protection of life and personal liberty কথা আহে ঠিক আছে সো ইয়াতে আমি আৰু এটা কথা মনত ৰাখিব যে 86th constitutional amendment act ৰ আন্ডাৰত ইয়াতে এটা article 21A এড কৰিছিলে ঠিক আছে 86th constitutional amendment ৰ আন্ডাৰত আমি যদি চাও 86th okay constitutional amendment act ৰ আন্ডাৰত ইয়াতে article 21A এটা এড কৰিছিলে আৰু 21A ৰ provision টো কি আছিল free and compulsory education okay free আৰু compulsory education free and compulsory education free and compulsory education to children okay বুজিছে কিমান এজৰ পৰা কিমান এজ গ্ৰুপ এটা স্পেসিফিক এজ গ্ৰুপ দিছিলে এডুকেশন ফৰ চিলড্ৰেন কিমানৰ পৰা 6 ৰ পৰা 14 ইয়াৰ এজ গ্ৰুপৰ কাৰণে ঠিক আছে সো এটো এটা ডিটেইল আছিল মনত ৰাখিব বিকজ সিটে ডিটে এডুকেশন ৰিলেটেড প্ৰশ্ন বহুত দেখিবলৈ পোৱা যায় সো 86th কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট ৰ আন্ডাৰত 21A এড কৰা হৈছিল ঠিক আছে আৰু ইয়াকে বেস কৰি 2009 ত RTE Act okay 2009 ত RTE Act okay RTE মানে Right to Education Act হিচাপে কি কৰিছিলে পাস কৰা দেখিবলৈ পোৱা যায় ক্লিয়াৰ হৈছে ডাউট আছে কাবাৰ 6 to 14 very good correct ঠিক আছে okay so right to education act etu eta important part hoy etu kuntu rahibo amar right to freedom ot jitu part ahe article 21 thik ase protection of life and personal liberty under ot ki ahibo ঠিক আছে এটো আর্টিকেল 21 অর আন্ডারত এটো ইম্পর্টেন্ট হয় আপনালকে মনত রাখিব ঠিক আছে আরটিই মানে রাইট টু এডুকেশন ওকে Okay, ঠিক আছে নেক্সট চাও আমি রাইট এগেইনস্ট এক্সপ্লয়টেশনৰ কথা দিছে ইয়াতে अगेन দুটা রাইট আমি দেখিবলৈ পাও 23 আৰু 24 ওকে রাইট এগেইনস্ট এক্সপ্লয়টেশন মানে কি ইয়াতে প্ৰহিবিট কৰে কেনেকুৱা ধৰণৰ চাও ট্ৰাফিকিং ইন হিউম্যান বিংস বেগাৰ্স অৰ আদাৰ ফৰ্মস অফ ফোর্স লেবাৰ ঠিক আছে এটা শব্দ আছে বেগাৰ বুলি এটা শব্দ আছে ঠিক আছে সো হেবোৰ মানে এক্সপ্লয়টেশন হয় ফৰ এক্সাম্পল ঠিক আছে এবোৰ এক্সপ্লয়টেশন হয় ঠিক আছে সো এনেকুৱা ধৰণৰ এক্সপ্লয়টেটিভ একো ধৰণৰ কাম যাতে নহয় ঠিক আছে এনেকুৱা ধৰণৰ এক্সপ্লয়টেটিভ ওয়াৰ্ক যাতে কোনোভাবে নহয় হেতুৰ কাৰণে ৰাইট এগেইনস্ট এক্সপ্লয়টেশন দিয়া হৈছে কিহত ইন দা ফান্ডামেন্টাল ৰাইটস ক্লিয়াৰ হৈছে ফান্ডামেন্টাল ৰাইট হিচাপে ৰাইট এগেইনস্ট এক্সপ্লয়টেশন দিয়া দেখিবলৈ পোৱা যায় ঠিক আছে ক্লিয়াৰ হৈছে okay so ইয়াতে মেনশন কৰাই আছে বেগাৰটো হয়নে হিউম্যান বিংস হ'ব পাৰে বা জেনেকে ফোর্স লেবাৰ কৰাইছে যে তোমালোকে কাম কৰা তাৰ বিনিময়ত মাত্ৰ খাবলৈ দিছে ফৰ এক্সাম্পল ঠিক আছে সব অকল সাপোজ খাবলৈ দিছে পইচা পাতি একো দিয়া নাই ঠিক আছে সো দ্যাট ইজ অলসো ওয়ান ফর্ম অফ এক্সপ্লয়টেশন ঠিক আছে সো এনেকুৱা ধৰণৰ একো যাতে এক্সপ্লয়টেশন লহয় লগতে ট্ৰাফিকিং ওকে ট্ৰাফিকিং কি হয় এটা ইম্পৰ্ট মানে সাবলগিয়া এটা ইস্যু চলি আছে এট দা প্ৰেজেন্ট টাইমস হয়নে সো ট্ৰাফিকিং নিচিনা মানুহক যে কিডন্যাপ কৰি তেখেত সকলক লৈ গৈছে বেলেগ এটা এৰিয়ালে টু মেক দেম ডু ফোর্স লেবাৰ ঠিক আছে বহুত বেলেগ ক্ষেত্ৰত তেখেত সকলক পুশ কৰে হয়নে যেনেকৈ কিছুমানক সাপোজ বেগাৰ্স হিচাপে চাইল্ড ট্ৰাফিকিং হয় তেখেত সকলক বেলেগলৈ লৈ গৈ পেলাই তেখেতক ভিক্ষাৰী ৰূপত কি কৰে প্ৰডিউস কৰে ইন ট্ৰাফিক লাইট এৰিয়াজ বা তেনেকুৱা বা ইন গাৰ্ল কেसेस প্ৰস্টিটিউশনৰ কেস বাঢ়ি আছে বিকজ অফ ট্ৰাফিকিং হয়নে সো ট্ৰাফিকিং ইজ অলসো ওয়ান ফর্ম অফ এক্সপ্লয়টেশন সো এইবোৰ সব এভয়েড কৰিবলে আমি আর্টিকেল 23-24 দেখিবলৈ পাও ঠিক আছে ফোর্স লেবাৰৰ ক্ষেত্ৰত হক বা হিউম্যান বিংসৰ ট্ৰাফিকৰ ক্ষেত্ৰত হক ঠিক আছে লগতে ই কি প্ৰহিবিট কৰে চাও প্ৰহিবিশন অফ এমপ্লয়মেন্ট অফ চিলড্ৰেন ইন ফ্যাক্টৰীজ এটসেট্ৰা ফ্যাক্টৰীজ বা হেনেকুৱা মাইন্স নিচিনা জায়গাত কি চিলড্ৰেন বুৰৰ এমপ্লয়মেন্ট ঠিক আছে বিলো দ্য এজ অফ 14 ইয়াৰ্ছৰ আগতে যদি কৰে তেনে হলে আমি ক'ব পাৰো যে তা চাইল্ড লেবাৰ হিচাপে আমি চাও ঠিক আছে সো হে চাইল্ড লেবাৰ প্ৰহিবিট কৰিবলে আৰ্টিকেল 23-24 ৰট প্ৰভিজন দিয়া হৈছে ঠিক আছে ইট প্ৰহিবিটস দ্য এমপ্লয়মেন্ট অফ চিলড্ৰেন কি বুলি কয় আন্ডাৰ 14 ইয়াৰ্স ইন হেজাৰ্ডাস কন্ডিশন বিকজ ডিফাৰেন্ট মাইন্স বা যি এনেকুৱা ধৰণৰ ফ্যাক্টৰীজ আছে তাতে আমি কি দেখিবলৈ পাও ষ্টুডেন্টস বোৰ কি হয় দে বিকাম vulnerable হয় নে চাইল্ড লেবাৰ বুল vulnerable হৈ যায় আৰু হেতু ক্ষেত্ৰত কি হয় তেখেতবোৰ এক্সপ্লয়ট হয় ঠিক আছে সো তাক প্ৰহিবিট কৰিবলৈ আৰ্টিকেল 23-24 লাগা হৈছে সো 23 আৰু 24 মিলি পেলাই কি হৈছে these are the right against exploitation clear হৈছে okay
Next চাও আমি right to freedom of religion, okay, right to freedom of religion 25 26 27 আৰু 28 ঠিক আছে 25 26 27 আৰু 28 so freedom of religion কিহৰ কাৰণে দিয়া হৈছিল চাও এতিয়া ইন্ডিয়াই নিজকে secular state বুলি কৈ দিছে হয়নে India is a sovereign, socialist, secular, democratic republic. কৈছে নে preamble লিখা হৈছে যে ইন্ডিয়া কি হয় secular republic হয় so secular আৰু ইন্ডিয়া কি হয় ইন্ডিয়া is a Hindu majoritarian country হয়নে Hindu majority আছে ইয়াতে so হেতু ক্ষেত্ৰত যদি আমি চাও যিবোৰ minority আছে ঠিক আছে যোনবোৰ religious minorities আছে for example religious minorities okay যোনবোৰ religious minorities আছে এই religious minorities বোৰৰ কাৰণে কি হ'ব state of being okay in the country state of being in the country কি হৈ যায় তেখেতসকলৰ বাবে এটা ভাল পৰিস্থিতি নাহিব পাৰে এনেকুৱা মাইনৰিটি হিচাপে যদি থাকিব লাগে তাৰ বাবে এনেকুৱা ৰিলিজিয়াছ ফ্ৰীডমৰ ফ্যাক্টৰছ বোৰ আনা দেখিবলৈ পোৱা যায় ঠিক আছে সো সেকুলাৰ নেচাৰ অফ দ্য ইণ্ডিয়ান পলিটিটো আমি প্ৰিএম্বলৰ থ্ৰুৰে দেখিছোৱে অলৰেডি প্ৰিএম্বলখন পঢ়িব যিকোনো এখন এনচিআৰটি বুক খুলিলে প্ৰিএম্বল দেখিবলৈ পাব তাতে লিখাই আছে ইণ্ডিয়া ইজ আ সোভৰেইন সোশ্যালিষ্ট সেকুলাৰ ডেমক্ৰেটিক ৰিপাব্লিক হয়নে সো সেকুলাৰ হয় প্ৰথম ইণ্ডিয়া ঠিক আছে মানে কি ই ইকুৱেল ৰেসপেক্ট ইকুৱেল ৰাইট দিছে প্ৰত্যেকটা ধৰ্মলৈ ঠিক আছে ইকুৱেল ৰাইট আৰু equal respect dise to every religion okay thik ase so yate there is freedom of conscience profession practice and propagation of religion thik ase so conscience kenikwa dhornor apunalukor spirituality conscience ase regarding religion hetu tekhet hokale practice koribo pare thik ase profession in case of religious profession ba religious practice thik ase ba propagation kune spread koribole bisarise propagate mobilize koribole bisarise taru right ase thik ase so of religion ki koise allowed thik ase logote state e kuno dhornor yate official religion hisabe dia nai hoine for example etia pakistani nijoke islamic republic of pakistan buli koy hoine কি বুলি কয় হয়নে নহয় সো তাৰ নামতে তেখেত সকলে ডিক্লেয়াৰ কৰি লৈছে যে আমাৰ অফিশিয়াল ৰিলিজন কি হয় ইসলাম হয় বাট ইণ্ডিয়াৰ ক্ষেত্ৰত we do not have any official religion হয়নে no official religion so official religion কিয় দিয়া নাই because India is secular in nature হয়নে India is what secular in nature হেতু কাৰণে কি দিয়া নাই কোনো ধৰণৰ অফিশিয়াল ল্যাঙ্গুৱেজ নাই ইয়াতে প্ৰত্যেকটা ধৰ্মলে সেম লেভেল অফ ৰেসপেক্ট ডিগনিটি প্ৰ্যাকটিস দেখিবলে পুৱা গৈছে ঠিক আছে ইণ্ডিয়াত যিমান জেনেকে টেম্পলস আছে হেনেকে মছজিদো দেখিবলে পায় তেনেকে গুৰুদ্বাৰাও দেখিবলে পায় তেনেকে চাৰ্চেসও দেখিবলে পায় ইয়াতে কোনো কাকো প্ৰহিবিট কৰা নাই এভৰিবডি হ্যাভ ৰিলিজিয়াছ ফ্ৰীডম তেখেতে যি বিচাৰে কৰিব পাৰে বা প্ৰপাগেট কৰিব পাৰে সো হেতুৰ কাৰণে আৰ্টিকল 25 ৰ পৰা 28 লে আমি কি দেখিবলে পাও right to religion okay right to কি religion clear hoise okay clear hoise next চাও আমি next cultural আৰু educational rights ৰ কথা কৈছে ইয়াতে আকৌ দুটা ৰাইট আছে আৰ্টিকল 29 আৰু 30 ঠিক আছে সো 29 আৰু 30 ত আমি cultural আৰু educational rights দুটা দেখিবলে পাও ঠিক আছে ইয়াৰ আন্ডাৰত আৰ্টিকল 29 আৰু 30 টো বেলেগ বেলেগ হয় ঠিক আছে বাট 29 আৰু 30 একেলগে মিলি পেলাই কালচাৰেল আৰু এডুকেশনাল ৰাইট হিচাপে কি ক্লাসিফাই কৰিছে ঠিক আছে ইমান ডিটেইলত নাহে বাট বস্তুখিনি আমি জাস্ট উপৰে উপৰে চাবলৈ চেষ্টা কৰিছো বিকজ এইখিনি নাম্বাৰস ওকে এইগিটা আৰ্টিকলস বহুত ইম্পৰ্টেন্ট আৰু সেই আৰ্টিকলস গিটা কিহৰ লগত ৰিলেটেড হেতু জানাটো দৰকাৰ ঠিক আছে সো দিস ৰাইটস প্ৰটেক্ট দ্য ৰাইট অফ ৰিলিজিয়াছ কালচাৰেল বা লিংগুইষ্টিক কমিউনিটিজ ৰিলিজিয়াছ কালচাৰেল আৰু লিংগুইষ্টিক কমিউনিটিজ যিমান আছে তেখেত সকলৰ কি rights bur protect kore to preserve the heritage and culture thik ase heritage and culture protect koribole cultural ba educational rights promote kora dekhibole pua goise thik ase jikono eta community hobo pare linguistic community hobo pare ethnic community hobo pare so tekhet hokolor specific heritage aru culture hobo ne nai so hey heritage aru culture jate exploit no hoy thik ase hey heritage aru culture ki jate exploit no hoy in that sense ঠিক আছে ইন দ্যাট সেন্স আমি কি দেখিবলে পাও যে কনস্টিটিউশন অফ ইন্ডিয়া ভাৰতৰ সংবিধানত এই ফান্ডামেন্টাল ৰাইট কালচাৰেল আৰু এডুকেশনাল ৰাইট এজ আ ফান্ডামেন্টাল ৰাইট মেনশন কৰা হৈছে এনশ্ৰাইন কৰা হৈছে আমি শব্দটো ব্যৱহাৰ কৰো কি কনস্টিটিউশনৰ কথা কলে ইংলিশত আমি এনশ্ৰাইন ওয়ার্ডটো
কো ঠিক আছে এই এনশ্রাইন মানে কি হয় ভাৰতৰ সংবিধানত মেনশন কৰা হৈছে শাইন কৰি উঠিছে মানে এনশ্রাইন শব্দটো যদি চাও এটো মানে কি বুলি কয় পাৰ্ট 2 ভাৰতৰ সংবিধানত দেখিবলৈ পাও আমি ক্লিয়াৰ হৈছে ওকে কিবা ডাউট আছে এখিনি মাজলে এনি ডাউট সো এই যিবোৰ কালচাৰেল আৰু এডুকেশনাল ৰাইটস ঠিক আছে সো যিকোনো কমিউনিটিজ ওকে তেখেতসকলে নিজৰ ভাষাত যদি পঢ়িব বিচাৰিছে ঠিক আছে সো হেতুৰো রাইটস আছে হয়নে এটা যদি আমি চাও সাপোজ এটা বেঙ্গলি কমিউনিটি ঠিক আছে বেঙ্গলি মিডিয়াম স্কুলজও আছে এতিয়া বৰ্তমান হয়নে নহয় বা সাপোজ বড়ো এজ এ মিডিয়াম অফ স্টাডিও ব্যৱহাৰ কৰা হয় হয়নে বড়ো মিডিয়াম স্কুলজও আমি দেখিবলৈ পাও সো তেখেতসকলৰ যি হেৰিটেজ আৰু কালচাৰ তাক স্প্ৰেড কৰিবলৈ আৰু এটা টাইমত যাতে ফিনিশ হৈ না যায় শেষ হৈ না যায় তাৰ কাৰণে প্ৰত্যেক কমিউনিটি বি ইট ৰিলিজিয়াছ ওকে কালচাৰেল বা লিংগুইষ্টিক ওকে ৰিলিজিয়াছ হক কালচাৰেল হক বা লিংগুইষ্টিক কমিউনিটিজ তেখেতসকলৰ কি নিজাববীয়াকৈ ৰাইট আছে to protect their culture ঠিক আছে to protect their culture okay clear hoise aru enekwa dhoroner minority junbur religious cultural aru linguistic community ase minority shobdo to bebohar korise ei cultural aru educational right ki hoy minorities or karone bebohar kore ঠিক আছে minorities or karone ki bebohar kore clear hoise minorities khinir karone specifically dia hoise ekhini so that tekhet hokole discrimination face koribo na lage clear hoise next ami right to constitutional remedies sao article 32 r pora 35 ole ki dia hoise right to constitutional remedies okay kiba doubt ase khini majot okay okay ঠিক আছে সো এটা কনস্টিটিউশনাল রেমেডিজ or কথা যদি কো সাও কেতে কি দিছে যে কনস্টিটিউশন গ্যারান্টিজ রেমেডিজ ইফ সিটিজেন্স ফান্ডামেন্টাল রাইটস আর ভায়োলেটেড ঠিক আছে কনস্টিটিউশনত যে ইমানখিনি ফান্ডামেন্টাল রাইট আমি পঢ়িলু হয়নে এই 32 আগত সাপোজ যিখিনি পঢ়িলু আমি এই গুটেখিনি আমি কি দেখিবলৈ পাও মেনশন কৰিছে কনস্টিটিউশনত যে এইখিনি এনেকে হ'ব লাগে কিন্তু ইন কেস এইখিনি যদি ভায়োলেশন হৈছে ঠিক আছে যদি চাইল্ড লেবার হৈ আছে ফৰ এক্সাম্পল এক্সপ্লয়টেশন হৈ আছে ঠিক আছে যদি human trafficking চলি আছে মানে কি exploitation হৈ আছে ঠিক আছে সো these are কি হয় fundamental right হয় আৰু হে fundamental right বুৰ break বা exploit হোৱা chances ও high ঠিক আছে সো হেনেকুৱা ক্ষেত্ৰত constitutionত আকটাৰ remedial টো দিয়া আছে remedial মানে কি বস্তুবোৰ যদি ভাঙিছে ভায়োলেশন যদি হৈছে তাক কেনেকে ৰেমেডি মানে কেনেকে তাক ঠিক কৰিব পাৰি বা জাস্টিস প্ৰভাইড কৰিব পাৰি যাৰ ভায়োলেট হৈছে হেতুৰো প্ৰভিজন কি কনস্টিটিউশনত দিয়া হৈছে ঠিক আছে কি দিয়া হৈছে কনস্টিটিউশনত দিয়া hoise ঠিক আছে constitution guarantees remedies if citizens fundamental rights are violated the government cannot infringe upon or curb anyone's rights when these rights are violated aggrieved party can approach the courts okay constitutional remedy aggrieved party mane jar violate hoise jar rights violate hoise tekhete ki koribo pare court ole move hobo pare ঠিক আছে citizens can even go directly to the supreme court and can issue writs buli koise yate writs buli eta shobdo ব্যবহার কৰিছে for enforcing their fundamental rights okay so writs বুলি যে কৈছে ঠিক আছে so এই constitutional remedies are under okay এই যেটো constitutional remedies আছে ইয়াক heart and soul of the constitution বুলি কয় ঠিক আছে heart and soul of the constitution article jigita constitutional remedies article 32 heart and soul of the Indian constitution okay of the Indian constitution কিহৰ কাৰণে heart and soul বুলি কৈছে কাৰণ যদি constitutional remedies নাথাকিল হয় বাকি fundamental rights বোৰ থাকা একো মান্যই নাই ঠিক আছে বাকি fundamental rights গেটাৰ একো মান্যই নাই কাৰণ তাৰ violation কৰাৰ লগে লগে তাৰ যে এটা ৰেমেডি লাগিব তাক ঠিক কৰিবলে হেতু যদি দিয়াই নাই কনস্টিটিউশনত তেনে হলে বাকি কিটা ফান্ডামেন্টালস দিয়া লাভটো কি হেতু কাৰণে তাক হাৰ্ট এন্ড সোল অফ দ্য কনস্টিটিউশন বুলি কয় ডক্টৰ বি আৰ আম্বেদকাৰে কৈছিলে হাৰ্ট এন্ড সোল অফ দ্য কনস্টিটিউশন বুলি ক্লিয়াৰ হৈছে
Okay, so এই যেটো এগ্রিভ পার্টি যার ফান্ডামেন্টাল রাইট ভাইলেট হইছে তেখেতে কি কৰিব পাৰে কোর্টলে মুভ কৰিব পাৰে চ্যালেঞ্জ কৰিব পাৰে কোর্টত যে চ্যালেঞ্জ নহয় মানে ফাইল কৰিব পাৰে যে মোৰ রাইটস ভাইলেট হইছে ঠিক আছে সো ইন দ্যাট কেস সুপ্রিম কোর্টতো যাব পাৰে ডাইরেক্টলি হাই কোর্ট বা সেশনস কোর্টতো কৰিলে তাৰ লগতে কি কৰিব পাৰে ডাইরেক্টলি কি বুলি কয় directly supreme court to jabo pare hoy na directly supreme court to jabo pare which can issue writs ei jibur writs or eta ki boli koy writs or jitu eta provision ase thik ase indian constitution ot 5 ta writ or kotha dia hoise thik ase 5 ta writ 5 ta writs or kotha dia hoise eta hoise habeas corpus okay Number 2 hoise mandamus. Then I have a prohibition. Okay. Tar pisot number 4 ahe certiorari. Aru number 5 to ki hoy quo warranto. ঠিক আছে quo warranto ক্লিয়ার হইছে সো এই যে পাঁচটা রিট আছে ঠিক আছে এইখিনিও কনস্টিটিউশনত মেনশন কৰিছে আৰু এইখিনি যদি জুডিশিয়াল সিস্টেমটো চাই জুডিশিয়াল সিস্টেমটো যেতিয়া চাব তেতিয়া এই পাঁচটা ৰিট আপোনালোকে দেখিবলৈ পায় ঠিক আছে এইকিটা কি হয় সুপ্রিম কোর্ট বা হাই কোর্ট তেখেতে ৰিটটো ইউজ কৰিব পাৰে ঠিক আছে যেনেকৈ ফৰ এক্সাম্পল হাবিয়াস কৰ্পাস যেতিয়া দিয়া হৈছে ঠিক আছে সো সুপ্রিম কোর্টে ৰিটবোৰ মানে এনফোর্স কৰাৰ লগে লগে কি হয় তেখেতে কিছুমান কাম কৰাব পাৰে ফৰ এক্সাম্পল habeas corpus writ issue কৰি দিলে তেতিয়াৰ লগতে যোনজন কনভিক্টেড পারসন বা একিউজ পারসন তেখেতক কোর্টলে ফিজিক্যালি প্রেজেন্ট হোৱা অর্ডার দিয়া গল ঠিক আছে ওকে লগতে কি বুলি কয় মেন্ডেমাস যদি দিলে মেন্ডেমাস মানে কি হয় যিকোনো এটা কর্পোরেশন বডি বা পাবলিক সাপোজ বডি পাবলিক অর্গানাইজেশন সো তাক মানে অর্ডার কৰিব পাৰে যে যেটো ডিউটি কৰিবলৈ দিয়া হৈছে প্লিজ ডু দ্যাট ওকে ক্লিয়ার হৈছে তাৰ লগতে প্রহিবিশন যদি ইস্যু কৰে মানে কি এটা কোম্পানি বা এটা কি বুলি কয় পাবলিক suppose body whole organization whole hoine tate ki kobole pare je tekhet hokolor jitu jurisdiction jitu eta boundary dhori dise tar bahirot jate tekhete cross no kore so that is the prohibition writ okay tar logote ami certiorari kotha dekhu okay so certiorari basically transfer hoy cases bur from lower to higher courts ki cases bur transfer hua dekhibole pua jay aru logote quo warranto ase ঠিক আছে সো কোঅপারেন্টো মানে পাবলিক অফিসেস বুৰৰ যিবোৰ ক্লেম আছে ঠিক আছে সো ইট মে ইস্যু টু এনকোয়ার ইনটু দ্য লিগ্যালিটি ওকে যে ক্লেম যে কৰিছে কোনবা পারসনে ক্লেম যে কৰিছে ঠিক আছে সেই ক্লেম কৰাটো কিমান লিগ্যাল হয় তাৰ লিগ্যালিটিটো চেক কৰিবলে কোঅপারেন্টো কি কৰিব পাৰে ইস্যু কৰিব পাৰে ইন টার্মস অফ পাবলিক অফিসেস ওকে এটো পাবলিক অফিসেসৰ ক্ষেত্ৰত হয় ঠিক আছে সো এনেকুৱা ধৰণৰ ইস্যুজ ঠিক আছে এনেকুৱা ধৰণৰ ৰিট পাস কৰি পেলাই কাবাৰ যদি ভাইলেট হৈছে ফান্ডামেন্টাল ৰাইট হেবুৰ কি কৰিব পাৰে ৰেমেডি দিব পাৰে কোনে ৰেমেডি দিব দ্য সুপ্রিম কোর্ট উইল ৰেমেডিফাই ইট ওকে ক্লিয়ার হৈছে বুজিছে কনস্টিটিউশনাল ৰেমেডিজ এটো বি.আৰ. আম্বেদকাৰে কৈছিলে মনত ৰাখিব ঠিক আছে হাৰ্ট এন্ড সোল অফ দ্য ইন্ডিয়ান কনস্টিটিউশন ওকে ক্লিয়ার হৈছে ওকে নেক্সট ফান্ডামেন্টাল ৰাইটছৰ কথা যে চাও এতিয়া ফান্ডামেন্টাল ৰাইটছ বুলি ক'লে কিছুমান ওকে কিছুমান ফান্ডামেন্টাল রাইটস কি হয় কিছুমান ব্যক্তি বহুত দিনৰ কাৰণে আছে বাট দে আর নট সিটিজেন্স অফ ইন্ডিয়া হয় নে সো কিছুমান ফান্ডামেন্টাল রাইটস অকল ইন্ডিয়ান সিটিজেন্সৰ কাৰণে হয় আৰু যোনবোৰ বেলেগ ফান্ডামেন্টাল ৰাইটছবোৰ হয় হেবোৰ ইন্ডিয়ান সিটিজেন্স প্লাস দ্য ফৰেনাৰ্স যোনবোৰ বহুত দিনৰ কাৰণে আছে বা আহিছে ফৰ এক্সাম্পল সাম টাইমৰ কাৰণে সো তেখেতসকলৰ বাবে হয় সো আমি চাও কেইটামান ৰাইট which is specific to the Indian citizens okay so Indian citizens or karne article jitu 15 hoy ne discrimination article 15 to ki Indian citizens or karne bonwa hoise specific to Indian citizens aru baki jibur foreigners ase tekhet hokole claim koribo nuare then public employment or kotha moi koisilu article 16 ot ahe public employment kuno foreigners bur ki hoy tekhetor right nai to
claim for the public employment hoine ami jodi public services sabole jao tate citizen of India hoine hetu mark koribole ahe form burot hoine nohoy so in that case public employment tor khetrot jodi sao ami article 16 or underot it is available only to the Indian citizens egita monot rakhilok apnaluke kun gita only Indian citizens or karne meant aru tar logote protection and freedom of speech association assembly movement residence profession 8 way 6 freedom asile hoine article 19 or underot 6 freedoms ami dekhibole pao ঠিক আছে হেতু আগৰ স্লাইডটো দুটা থাকি গৈছিলে ৰেসিডেন্স আৰু মুভমেন্টৰ ফ্যাক্টৰটো মই লিখি দিছিলো হাতেৰে ঠিক আছে স্পীচ এণ্ড এক্সপ্ৰেছন এছ'চিয়েশ্যন ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন এছ'চিয়েশ্যন লগতে এছেম্বলি মুভমেন্ট ৰেসিডেন্স আৰু প্ৰফেশ্যন এইগিটা হয় 6 ফ্ৰীডমছ আন্ডাৰ আৰ্টিকল 19 ঠিক আছে 6 ফ্ৰীডম আন্ডাৰ আৰ্টিকল 19 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ক্লিয়াৰ হৈছে ওকে ইজ ইট ক্লিয়াৰ ওকে ঠিক আছে সো এই যেটো protection of freedom হয় about speech expression association movement residence profession এবুর কি হয় this is only ensured to the কি বলি কয় Indian citizens clear হৈছে only for the Indian citizens লগতে 6টা freedom মনত ৰাখিব freedomৰ article 2 মনত ৰাখিব article 19 plus the 6 freedoms very very important এইটো point মনত ৰাখিব clear হৈছে okay so আমি চালু Indian citizens or karne egita articles available ঠিক আছে logote protection of culture language aru scripts of minorities okay this is also available to the only Indian citizens okay bharator nagorik jitu article 29 or under ahe hoine ami jitu cultural rights of cultural and educational rights of minorities or under article 29 or ahe ki culture language aru script hoine culture language aru logote script should be script of the people hoine ekhini kihor karone available hobo lage only to the Indian citizen ঠিক আছে আৰু লগতে number 5 right of minorities to establish okay right of minorities to establish administer educational institutions যেটো article 32 অলপ আগতে মই যে ধৰো কমেন্ট এটা দেখিছো হিন্দী মিডিয়াম আৰু মাদ্ৰাছাজৰ কথা কৈছে হেতুৱে যে যোনখিনি minorities আছে okay minorities সকলে কি administer কৰিব পাৰে এনেকুৱা establish আৰু administer কি কৰিব পাৰে এনেকুৱা ধৰণৰ educational institutions under article 32 but this is only for the Indian citizens okay only citizens of India okay only citizens of India and foreigners or karne nohoy clear hoise kar karne nohoy foreigners or karne ki nohoy clear hoise so ei enekwa pasta right ami dekhilu ki asile equality hoine discrimination or article 15 article 16 article 15 16 19 okay 15 16 19 ki palu article 15 16 19 আৰু লগতে article 29 আৰু 30 ঠিক আছে এখিনি কিহৰ কাৰণে available only to the Indian citizens okay and not to the foreigners okay আৰু যিমান বাকিখিনি fundamental rights asile they will be available to both Indian citizens as well as the foreigners also ঠিক আছে clear হৈছে I hope class 2 insightful হৈছে আপোনালোকৰ কাৰণে finish hoise ajir topic to slides kita apnaloke aru kiba janibole bicharise ba aru kiba next aru ki bichare kenikwa dhornor videos bichare hekhiniu apuni kobo pare live chat clear ase thik ase apnaloke bujise na nai ba kiba doubt ase jodi apuni kobo pare comment section ot thik ase okay so clear hoise I hope আপোনালোকৰ class 2 হয়নে ঠিক আছে তেনে হলে আকো এনেকুৱা next কিছুমান ক্লাছত আমি আকো লগ পাম এনেকুৱা হৰুকুৰা টপিকস লগতে PYQs প্ৰেক্টিস কৰিব আছে আপোনালোকেও কৰি থাকক আমিও ক্লাছত প্ৰেক্টিস কৰিম ঠিক আছে তেতিয়ালে অল দ্য ভেৰি বেষ্ট আপোনালোকে প্ৰেক্টিস কৰি থাকক ৰিভিজন দি থাকক আপোনালোকৰ ফুল 100% দি থাকে যাতে ঠিক আছে আকো লগ পাম next এটা ক্লাছত থ্যাংক ইউ সো মাচ আকো লগ পাম